Namaskar, apuni sai se druto sangbad, moi Jayanta Madhav Goswami. Jorhat aru Shivahagor bisporonor ghotonat arukhie punor greftar korise tinijonak. Shivahagor Joyhagor bisporonot jorito ejonok greftar. Udalguri pura Shivahagor arukhie greftar kore Hitesh Boishya namor ejon jubokok. Jorhatot grenade jugan thora dui jubokok greftar. Rajpal Gogoi aru Biplob Borua namor dui jubokok greftar kore Jorhat arukhie. Rito duire ghor Shivahagor dimor PS elekat. 5000 টকার বিনিময়ে বিরাজ কোসারি আর অসুদ গগৈয়ে কেনা সাউনিত নিক্ষেপ করেছিল গ্রেনেড আজি ডিমাহাসা স্বায়ত্তশাসিত পরিষদৰ নিৰ্বাচন পুৱা 8 বজাৰ পৰা আৰম্ভ হয় ভোট গ্ৰহণ 28 আসনযুক্ত ডিমাহাসা স্বায়ত্তশাসিত পৰিষদৰ 6টা সমষ্টিতে বিনা প্ৰতিনিধিত্বৰে জয়ী হৈছে বিজেপিৰ প্ৰাৰ্থী 12 জানুৱাৰীত নিৰ্বাচনৰ ভোট গণনা মুঠ 213টা ভোট গ্ৰহণ কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোট গ্ৰহণ ইয়াৰে 92টা কেন্দ্র স্পর্শকাতর 22টা অতি স্পর্শকাতর মুঠ 141124 গৰাকী ভোটারে নিজৰ ভোটাধিকাৰ প্ৰয়োগ কৰিব নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে 93 গৰাকী প্ৰাৰ্থী আজি পুনৰ এছআইটিত হাজিৰ হ'ব লাগিব দুই বিষয়া এপিএছ গুল প্ৰদীপ ভট্টাচাৰ্য আৰু সহনিয়োগ বিষয়া বিচিত্ৰ গোপাল নাথক সমত নম্বৰ জালিয়াতিৰে এপিএছএত চাকৰি লৈছিল দুই তথা কথিত বিষয়া অযোধ্যাৰ ৰাম মন্দিৰ মুকলিৰ পূৰ্বে বিস্ফোৰক মন্তব্য বদৰুদ্দিন আজমলৰ 20 জানুৱাৰী পৰা 25 জানুৱাৰীলৈ ৰেলত ভ্ৰমণ নকৰিবলৈ মুছলমান সমাজক আহ্বান বিজেপি মুছলমানৰ প্ৰধান শত্ৰু বুলি মন্তব্য কৰিছিল আজমলে জনসভাত ভাষণ দি আজমলে ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ সময়ত বাছ ট্ৰাক ৰেল বিমানত ভ্ৰমণ নকৰিবলৈ সকীয়াই দিয়ে মুছলমান লোকসকলক ঘৰতে শান্তিৰে থাকিবলৈ পৰামৰ্শ দিলে বদৰুদ্দিন আজমলে আজমলৰ এই আহ্বানে সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া বিজেপি মুসলমানৰ আজানৰ শত্ৰু ধৰ্মৰ শত্ৰু তালাকৰ শত্ৰু মুসলমান কানুনৰ শত্ৰু মুসলমানৰ মৰ্যাদাৰ শত্ৰু বুলি বিস্ফোৰক মন্তব্য কৰে এআইডিএফৰ মুৰব্বীজনে ৰাম মন্দিৰক লৈ বিজেপিৰ বহুত ডাঙৰ পৰিকল্পনা আছে বুলি ভাষণত কয় আজমলে আজমলৰ সাম্প্ৰদায়িক মন্তব্য প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া কিয় কৰিব লাগে ৰেলত যাত্ৰা ঘৰত বহি ৰামক আৰাধনা কৰি আধ্যাত্মিক হৈ থাকিব লাগে এইকেইদিন এইকেইদিন সমগ্ৰ দেশ ৰামময় হৈ থাকিব মন্তব্য মুখ্যমন্ত্ৰী রাজ্য কেবিনেটর সিদ্ধান্তর পাছতে উদুলি মুদুলি হয়ে উঠিছে আহত গুড়ির বদলি উচ্চতম ন্যায়ালয়ের নির্দেশত বন্ধ হয়ে পড়া মহযুজ অনুষ্ঠিত করবলে কঁকালত টঙালি বান্ধিছে বহুকেক গাঁওয়ের রাইজে মহযুজ অনুষ্ঠিত করবলে ইতিমধ্যে প্রস্তুতি সম্পন্ন করেছে আয়োজক সমিতিয়ে মহযুজৰ প্ৰস্তুতি চলি থকাৰ মাজতে ঐতিহাসিক আহনগুৰি মহযুজ পথাৰত স্থাপন কৰা হ'ল লাইখুটা লাইখুটা স্থাপন পৰ্ব সফলতাৰে সম্পন্ন হোৱাৰ পাছত উৎফুল্লিত হৈ পৰিছে আহনগুৰি ৰাইজ মহযুজলৈ সাজু হৈছে মহৰ গোৱালপকল চামগুৰিৰ মোৱামাৰী দুৰ্বৃত্তৰ দলৰ আক্ৰমণত আহত দুজন আৰক্ষী আহত জোৱান জালাল উদ্দিন আৰু সঞ্জীৱ দাস আৰক্ষী জালত অভিযুক্ত জুলহাস আলী আহত দুই জোৱানক নগাঁও মেডিকেল কলেজ হাস্পতালত ভৰ্তি লংকাত শক্তি বিভাগৰ কৰ্মচাৰীক আক্ৰমণ উন্মাদ লোকৰ আক্ৰমণত আহত এছ ডি অ' ৰূপাংকৰ বৰা আৰু মিটাৰ ৰিডাৰ কৃষ্ণ দাস লংকাৰ বামুনগাঁৱত সংঘটিত হৈছে এই ঘটনা জনাঞ্চললৈ নামি অহা বন্যহস্তীৰ উপদ্ৰৱ জখলাবন্ধাৰ ঢেকিয়াল গাঁৱত বন্যহস্তীয়ে লণ্ডভণ্ড কৰিলে গাঁওখনৰ কেইবাটাও ঘৰ হাতীৰ খুন্দাত ভাগিল পুনানন্দ দাস নামৰ লোকজনৰ বাসগৃহ কোনোমতে প্ৰাণ ৰক্ষা পৰে লোকজনৰ পৰিয়ালৰ বন্যহস্তীয়ে ঘৰ ভাঙি উলিয়াই নিলে ধান এফালে সরকারে আনিছে কঠোর পরিবহন আইন আনফালে সরকারি বিভাগে ভাঙিছে সরকারি নিয়ম বোকাঘাটের চলি থাকা এএসটিসির বাসর নথিপত্র নাই ইন্স্যুরেন্স আর ফিটনেস সাধারণ লোকক জরিমনা বিহা পরিবহন নিগমে উলঙ্ঘা করলে আইন কাহানিবাই উকলি গৈছে অসম পরিবহন নিগমের অধীনত চলা গাড়ির ইন্স্যুরেন্স আর ফিটনেস ইন্স্যুরেন্স আর ফিটনেসর আপডেট নোহাকয়ে প্রতিদিনে বোকাঘাটের উজনিলৈ চলিছে এএসটিসির বাস প্রয়োজনীয় নথিপত্র নোহাকয়ে বাস চলি থকা ঘটনায় উদঙাই দিছে সরকারের ফোপলা স্বরূপ পাঠশালার রাজপথত এক ভাল লগা ব্যতিক্রমী দৃশ্য মহর গাড়িত উঠি বনভোজ খাবলৈ গল যুবকৰ এটা দলে বিগত 22 বছৰ ধৰি অবিৰতভাৱে বছৰৰ প্ৰথম দেওবাৰত এনেদৰে বনভোজ খাবলৈ যায় পাঠশালাৰ 3 নম্বৰ ৱাৰ্ডৰ যুৱক সংঘৰ সদস্যসকলে মহৰ গাড়ীৰে ব্যতিক্ৰমী ৰূপত বনভোজ খাবলৈ যোৱা দলৰ দৃশ্যই আকৰ্ষিত কৰিছে সকলোকে মহৰ গাড়ী আৰু ই ৰিক্সাৰে যোৱা দলটোৱে প্ৰতি বছৰে খাই আহিছে বনভোজ মহৰ গাড়ীৰ আগত কলপুলিৰে সজাই আটক ধুনীয়াকৈ যোৱা দৃশ্যই আপ্লুত কৰে সকলোকে দেওবাৰে মহানগৰীৰ সমীপৱৰ্তী চন্দ্ৰপুৰ পানীখাইটি আদি অঞ্চলত দেখিবলৈ পোৱা হ'ল বনভোজকাৰী দলৰ সমাগম পানীখাইটিৰ হাতীশিলা তিন টুকুৰা তামোলবাৰীৰ লগতে চন্দ্ৰপুৰৰ তপোবন তাঁতিমাৰা খামব্ৰেঙা আদি স্থানৰ বনভোজস্থলীসমূহত ভিৰ কৰিলে বনভোজকাৰী দলে
ব্যস্ততাৰ পৰা অলপ সময় আঁতৰি বনভোজৰ আনন্দ ললে সাংবাদিকৰ এটা দলে মঙ্গলদৈ ব্ৰহ্মপুত্ৰ খুঁটিৰ পাৰত বনভোজৰ আনন্দ পুৰণি বছৰটোক বিদায় দিয়াৰ পিছত নতুন বছৰৰ প্ৰথমটো দেওবাৰত বনভোজৰ আনন্দ লৈছে মঙ্গলদৈ প্ৰেছ ক্লাবৰ সাংবাদিকসকলে ঐতিহাসিক দীপৰ বিলত কাহিলী পুৱাৰে পৰা উখল মাখল পৰিৱেশ দীপৰ বিলত দেওবাৰৰ কাহিলী পুৱাৰে পৰা আৰম্ভ হৈছে বিলত মাছ মৰা উৎসৱ দীপৰ বিলৰ দাঁতি কাষৰীয় অঞ্চলৰ মাছমৰীয়া লোকসকলে পূৰ্বৰে পৰাই পৰম্পৰাগতভাৱে উৰুকাৰ প্ৰাক মুহূৰ্তত পালন কৰি আহিছে মাছ মৰা উৎসৱ দীপৰ বিলৰ দাঁতি কাষৰীয়া লোকসকলে প্ৰায় মাহজোৰা প্ৰস্তুতিৰে সাজু হয় মাছ মাৰিবলৈ জাল জুলুকি লৈ ৰাইজে মাঘ বিহুৰ পূৰ্বে এনেদৰে মাছ মাৰে দেওবাৰৰ দিনটোত বিলত একেলগে চলিল 500খন মাছ মৰা নাও জালত উঠিল প্ৰকাণ্ড ৰৌ ভকুৱা বিভিন্ন মাছ সোমবাৰে ডিমাহাচা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন ইতিমধ্যে দেওবাৰে নিজৰ গন্তব্যস্থলীলৈ ৰাওনা হৈছে ভোটকৰ্মীসকল 28 আসনযুক্ত ডিমাহাচা স্বায়ত্তশাসিত পৰিষদত ইতিমধ্যে 6খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপিৰ প্ৰাৰ্থী 8 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ সোমবাৰে 22খন আসনৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হৈছে মুঠ 213টা ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত 92টা কেন্দ্ৰ স্পৰ্শকাতৰ আৰু 22টা অতি স্পৰ্শকাতৰ শ্ৰীমন্ত ফাউণ্ডেশ্যনৰ বুদ্ধিগত মহানগৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হয় সাকু আন্তঃৰাষ্ট্ৰীয় সমন্বয় যাত্ৰা শনিবাৰৰ এই বিশেষ অনুষ্ঠানটোত অংগৰাগ পাপন মহন্তই কেইবাটাও গীত পৰিৱেশন কৰে আকাশত উৰি ফুৰা বিমান ৰাজপথত চাবলৈ দুপৰ নিশালৈ জনতাৰ ভিৰ মহানগৰীত নিশা পুনৰ বিপদত পৰিল ট্ৰেইলাৰত অনা বিমানখন জালুকবাৰী ৰেলৰ ব্ৰিজত লাগিল বিমান পৰিবাহী ট্ৰেইলাৰ কেইবা ঘণ্টা ধৰি আৱদ্ধ হৈ পৰিল বিমান পৰিবাহী ট্ৰেইলাৰখন অৱশেষত ট্ৰেইলাৰখনৰ চকাৰ বায়ু এৰি দি কোনোমতে পিছুৱাই নিবলৈ সক্ষম হ'ল ট্ৰেইলাৰখন শিৱসাগৰৰ উদ্যোগী হৰিপ্ৰসন্ন হাজৰিকাই ক্ৰয় কৰা এয়াৰ ইণ্ডিয়া বিমানখনত নিৰ্মাণ কৰিব ৰেষ্টুৰেণ্ট ওদালগুৰিৰ ভেৰগাঁৱত গুলীসহ বিদেশত নিৰ্মিত পিষ্টল জব্দ ভেৰগাঁৱৰ মহকুমা আৰক্ষী বিষয়া দুৰ্গা কিংকৰ শৰ্মা আৰু বিশ্বজিৎ মেধিৰ নেতৃত্বত চলোৱা এক অভিযানত পবিত্ৰ বড়ো নামৰ এজন লোকৰ ঘৰৰ পৰা উদ্ধাৰ কৰে পিষ্টলটো আৰক্ষীৰ অভিযানৰ উমান পাই পলায়ন কৰে পবিত্ৰ বড়োৱে করিমগঞ্জের রামকৃষ্ণ নগরত বিদ্যালয় চৌহদত এগারী মধ্যাহ্ন ভোজনের রাঁধনীক নির্মমভাবে হত্যা নিজের দেওরেকে হত্যা করলে মহিলাগী কলকালী নগরের 171 নম্বর বিবেকানন্দ এলপি স্কুলত এই ঘটনা সংঘটিত হয় বিদ্যালয়ের রাঁধনী মৌসুমী পালক বিদ্যালয় চৌহদতে দেওরেকে আক্রমণ করে মৌসুমী পালক চোকা অস্ত্রে আক্রমণ করে পিঙ্কু পালে স্থানীয় লোকে মহিলাগৰাকীক উদ্ধার করে হাইলাকান্দি অসামরিক চিকিৎসালয়লৈ প্রেরণ করে যদিও আটবাততে মৃত্যু হয় মহিলাগৰাকী শোকস্তব্ধ বসা ভরলুয়া গাঁৱত নিমাও পরিবেশ তার মাজতে দেরগাঁও শোকাবহ দুর্ঘটনাত প্রাণ হেরুয়া কণমানি প্রিন্সিপ প্রিয়ালৈ শেষ শ্রদ্ধা জ্ঞাপন কণমানি সমনীয়ার শোকাকুল পরিবেশের মাজেরে অশ্রুসিক্ত নয়নে শেষ বিদায় জানালে প্রিন্সিপ প্রিয়াক জামুগুৰিহাটত বৃদ্ধি পোৱা অসামাজিক কাৰ্যৰ বিৰুদ্ধে অনুষ্ঠিত কৰা হয় এখন ৰাজহুৱা সভা নদুৱাৰ নাগৰিক মঞ্চৰ উদ্যোগত অনুষ্ঠিত কৰা হয় সভাখন সভাত উলিওৱা প্ৰতিবাদী শোভাযাত্ৰাত অংশগ্ৰহণ কৰে বিধায়ক পদ্ম হাজৰিকাই নিশা কৰিমগঞ্জ বাইপাছত কৰিমগঞ্জ আৰক্ষীৰ ড্ৰাগছ নিবাৰক দলৰ অভিযান অভিযানত প্ৰায় 1.5 কোটি টকা 9000টা ইয়াবা টেবলেট জব্দ অভিযানত শিলচৰত 2 সৰবৰাহকাৰীক আটক কৰা হয় মৰিয়নীত দ্ৰুতবেগী ৰেলত খুন্দাত বন্যহস্তীৰ কৰুণ মৃত্যু হাতীৰ জাকে ৰেলপথ অতিক্ৰম কৰাৰ সময়তে ৰেলৰ খুন্দাত উফৰি গ'ল বন্যহস্তী ৰেল চালকৰ গাফিলতিৰ বাবেই জীৱন অভয়াৰণ্যৰ সমীপৰ দুৰ্ঘটনাৰ অভিযোগ স্থানীয় লোকৰ জীৱন অভয়াৰণ্যৰ সমীপৰ ভেলগুৰিত হাতীৰ জাকে ৰেলপথ অতিক্ৰম কৰাৰ সময়তে মহতিয়াই নিলে ৰেলে দ্ৰুতবেগী ৰেলৰ তলত সোমাই যায় মৃত বন্যহস্তীটো ৰেলখনে গতিবেগৰ নিৰ্দেশনা পালন নকৰাৰ অভিযোগ স্থানীয় লোকৰ গোৱালপাৰাৰ বলবলাৰ ফফংগা দ্বিতীয় খণ্ড গাৰু পাহাৰত বনৰীয়া হাতীৰ সন্ত্ৰাস হাতীৰ আক্ৰমণত এজন লোক নিহত নিহত লোকজনৰ নাম সমজিত মাৰাক গাঁওখনত এতিয়াও চলি আছে হাতীৰ উপদ্ৰৱ বন বিভাগৰ লোকক জবাবদিহি কৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় মহানগৰীৰ ধাৰাপুৰৰ জি ৱাই এমত ব্যতিক্ৰমী পদক্ষেপ কেৱল দেহৰ বাবে নহয় প্ৰতিগৰাকী জিমৰ সদস্যক লৈ নিৰ্মাণ কৰিছে কেলেণ্ডাৰ জিমৰ প্ৰতিগৰাকী সদস্যক বিশেষভাৱে উৎসাহ জনোৱাৰ উদ্দেশ্যে তৈয়াৰ কৰিলে অত্যাধুনিক কেলেণ্ডাৰ শিৱসাগৰৰ দিখৌমুখত লোকনিৰ্মাণ বিভাগৰ লোহাৰ দলঙত ৰথ চুৰি কৰা চোৰ আজিও কৰায়ত্ত নহ'ল এখন পুৰণি লোহাৰ দলঙৰ ৰথ চিনি পাইপ কাটি লৈ গৈছিল চোৰে এতিয়াও চোৰক কৰায়ত্ত কৰাত ব্যৰ্থ হৈছে শিৱসাগৰ আৰক্ষী শিৱসাগৰ থানাত এজাহাৰ দাখিল নকৰাৰ বাবে চোৰক কৰায়ত্ত কৰাত বিমৰত পৰিছে আৰক্ষী চুৰি হোৱাৰ এসপ্তাহৰ ভিতৰত এজাহাৰ দাখিল কৰিব লাগে
ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি দিখমুখত লোহা চুৰি হোৱা 12 দিন অতিক্ৰম হ'ল কিন্তু কৰায়ত্ব নহ'ল আজি উচ্চত নিখা করিমগঞ্জ বাইপাসত করিমগঞ্জ আরক্ষে ড্রাগস বিরোধী অভিযান অভিযানত জব্দ করেছে 9000 ইয়াবা ট্যাবলেট যার বাজার মূল্য প্রায় 1.5 কোটি টাকা ধীমান ভট্টাচার্য আর কুমারজিৎ দেব নামৰ দুজনক আটক কৃষি কর্মত নিয়োজিত হৈ স্বাবলম্বিতাৰ পথ বাছি লৈছে গহপুৰৰ এগৰাকী মহিলাই গহপুৰৰ 2 নম্বৰ নাহৰণীৰ মহিলাগৰাকীৰ নাম মৰমিনিয়াওক আৰু মৰমিনিয়াওক বৰাই অতি কম পৰিসৰৰ ভূমিতে কৰিছে কেইবাবিধো খেতি গাঁৱৰ মহিলাসকলক লগত লৈ প্ৰায় 5 বিঘা খেতি কৰি উপাৰ্জন লাভ কৰিছে এগৰাকী সাধাৰণ লোকৰ অসাধাৰণ কৰ্মক লৈ চৰ্চা কৃষ্ণাইৰ বনগাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষক তারিণী চৰণ নিবাৰিয়ে বাঁহ কাঠ অথবা মাটিৰে নহয় বাতৰি কাকতেৰে তৈয়াৰ কৰিছে মহান মনীষীৰ প্ৰতিমূৰ্তি বৰটোপো তৈয়াৰ কৰিছে অৱসৰী শিক্ষক তারিণী চৰণ নিবাৰিয়ে সুদীৰ্ঘ কালৰ পিছত ভাৰতীয় বায়ুসেনাৰ এখন C-130J বিমানে অৱতৰণ কৰিলে কাৰ্গিলত 1999 চনৰ পিছত কাৰ্গিলত নিশাৰ ভাগত অৱতৰণ কৰা নাছিল কোনো বিমান নিয়মিত তহলৰ বিপৰীতে নিশাৰ ভাগত বায়ুসেনাৰ বিমানে খুব কমেহে অৱতৰণ কৰিছে ৰহাৰ জয়শ্ৰীত নিশা চুৰি কৰিবলৈ আহি আটক হ'ল এটা চোৰ ধৰ্মেন্দ্ৰ শৰ্মা নামৰ লোকজনক ঘৰৰ গোহালিৰ পৰা গৰু চোৰে লৈ গ'ল গৰু চুৰি কৰিবলৈ আহি ধৰা পৰিল চোৰটো পিছত গাঁওৰক্ষী বাহিনী আৰু ৰাইজৰ সহযোগত চোৰটোক চমজাই দিয়ে আৰক্ষীক তামুলপুৰ জিলাৰ কাউলী স্বাস্থ্যকেন্দ্ৰৰ পয়া লগা অৱস্থা বৃহত্তৰ অঞ্চলটোৰ একমাত্ৰ স্বাস্থ্যকেন্দ্ৰটোত সময়মতে উপস্থিত নাথাকে চিকিৎসক চিকিৎসকৰ অনিয়মীয়া উপস্থিতিৰ বাবে বহু সময়ত প্ৰাথমিক চিকিৎসা সেৱাৰ পৰা বঞ্চিত হৈ আহিছে ৰাইজ উত্তৰ গুৱাহাটী কটা বজাৰৰ এটা চুবুৰী বঞ্চিত হৈ আহিছে চৰকাৰী আঁচনিৰ পৰা বছৰৰ 12 মাহে অঞ্চলটোৰ ৰাইজে কৃত্ৰিম বানত আবদ্ধ হৈ থাকিবলগীয়া হয় দিন মজুৰি কৰি পেট প্ৰবৰ্তোৱা বেছিভাগ লোকে লাভ নকৰিলে চৰকাৰী আঁচনি ৰাজহুৱা সভা নহয় এইবাৰ আন্দোলন হ'ব কলিয়াবৰত এই হুংকাৰ ছাত্ৰ সংগঠনৰ জখলাবন্ধা চহৰৰ মাজেৰে 4 লেন যুক্তৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণ নহ'লে মুখ্যমন্ত্ৰী শান্তিৰে থাকিব নোৱাৰিব নতুন প্ৰজন্মই দেশ চলাব জানে জ্বলাব জানে এই মন্তব্য কলিয়াবৰ ছাত্ৰ সন্থাৰ উবেৰ চলাবলৈ গৈ গুৱাহাটী মহানগৰীত নিৰুদ্দিষ্ট বাক্সাৰ যুৱক 1 জানুৱাৰীৰ পৰা সন্ধান নাই যুৱকজনৰ নিৰুদ্দিষ্ট যুৱকজন বাক্সাৰ মিণ্টু কলিতা 28 ডিচেম্বৰত ঘৰৰ পৰা গুৱাহাটীলৈ গৈছিল মিণ্টু করিমগঞ্জৰ পাথারকান্দি রেল ষ্টেচনত অঘটন আগরতলা করিমগঞ্জ ডেমো পেসেঞ্জার ট্রেইনৰ চেপাত মৃত্যু হয় ত্রিপুৰাৰ এগৰাকী যাত্ৰীৰ ত্রিপুৰাৰ ৰঞ্জিত দেৱবৰ্মা নামৰ যাত্ৰীগৰাকী ডেমো ট্রেইনৰ যাত্ৰী আছিল আৰু যাত্ৰীবাহী ট্রেইনখন পাথারকান্দি রেল ষ্টেচন পোৱাৰ পিছত ৰঞ্জিত দেৱবৰ্মা নামৰ যাত্ৰীগৰাকী ট্রেইনৰ পৰা পৰি যায় দবকাত সুন্দৰী মহিলা জনপ্ৰতিনিধিক অশ্লীল প্ৰস্তাৱ অভিযন্তাৰ কাৰ্যালয়ৰ ভিতৰতে অভিযন্তাক আক্ৰমণ মহিলাগৰাকীৰ আনকি কাম দিয়াৰ নামত 5 লাখ টকাৰ দাবী অভিযন্তাগৰাকীৰ ইতিমধ্যে 2 লাখ টকা আদায় দিয়াৰ পিছতো কামৰ ডিমাণ্ড দিব নোৱাৰি সংবাদমেলত মহিলা জনপ্ৰতিনিধিগৰাকীয়ে ক্ষোভ উজাৰিলে ঘটনা সংক্ৰান্তত আৰক্ষী সঞ্চালকক অভিযোগ বোজাই তীৰ খেলৰ বিৰোধী আৰক্ষীৰ অভিযান অভিযানত আটক তীৰ খেলৰ এজেণ্টসহ 5 গ্ৰাহক জব্দ হৈছে তীৰ খেলত ব্যৱহৃত সামগ্ৰীও ধৃত নীলবাগান অঞ্চলৰ কামাল উদ্দিন গোপাল নগৰ অঞ্চলৰ নূৰ হুছেইন বোজাই কিষণ দাস সুমন ৰয় ফুলন দাস আৰু সৌৰভ দাস গোৱালপাৰাৰ শিমলিতোলৰ বৰবৰী শংকৰদেৱ শিশু নিকেতনত মাতৃপূজনক লৈ মাংগলিক আয়োজন নিকেতনখনৰ বিদ্যাৰ্থীসকলে হাতত ধূপ চাকি লৈ প্ৰথমে মাতৃ প্ৰণাম আৰু পাছলৈ গিলাচত পানী লৈ ধুৱাই দিলে মাতৃটো কৰি মূৰত হাত থৈ সন্তানক আশীৰ্বাদ দিলে জন্মদাত্ৰীয়ে গহপুৰৰ কলাবাৰীত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ কলাবাৰী পাগল গাঁৱৰ পুনৰ জনাইছোঁ কলাবাৰী গাগল গাঁৱৰ দিগন্ত বৰা বাসগৃহৰ পাছফালৰ বাৰীত অজগৰডাল উদ্ধাৰ কৰা হয় মাঘ বিহুৰ মেজিৰ বাবে খৰি কাটিবলৈ গৈ সঞ্জীৱ ফুকনে অজগৰটো প্ৰত্যক্ষ কৰে ৰূপক বৰাই অজগৰটো গছৰ পৰা নমাই আনি উদ্ধাৰ কৰে পৰৱৰ্তী সময়ত বন বিভাগক কটাই দিয়া হয় গোৱালপাৰাৰ ফফংগা দ্বিতীয় খণ্ডৰ বুঢ়াবুঢ়ী গাঁৱত হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এজন যুৱকৰ হাতীৰ আক্ৰমণত এজন আহত হয় যুৱক হাতীয়ে ভাঙিলে কেইবাটাও ঘৰ বন বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ বদৰুদ্দিন আজমলৰ সাম্প্ৰদায়িক মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী অশোক সিংঘালৰ আজমলক কটাক্ষ কৰি মন্ত্ৰী অশোক সিংঘালে কয় আজমলৰ কথা অসমীয়া মুছলমানে নুশুনে অসমৰ মুছলমানে গুৰুত্ব নিদিয়ে আজমলৰ কথা দক্ষিণ শালমৰা মানকাছৰত অঘটন ব্ৰহ্মপুত্ৰত আৰক্ষী জোৱানৰ সলিল সমাধি আৰক্ষী জোৱান কুসুম কলিতাৰ মৃতদেহ উদ্ধাৰ এছ ডি আৰ এফৰ অভিযানত উদ্ধাৰ কৰা হয় জোৱানজনৰ মৃতদেহ ঐতিহাসিক বশিষ্ঠাশ্ৰম দেৱালয়ত ললিতা কান্তাৰ
সংগ্ৰামস্থলী পৰিষ্কাৰ কাৰ্যসূচী পৰিৱৰ্তন নামৰ সংস্থাটোৱে গ্ৰহণ কৰে চাফাই কাৰ্যসূচী দেওবাৰে পুৱাৰে পৰা সংস্থাটোৱে চলালে চাফাই কাৰ্যসূচী নৈখনৰ শ্ৰীবৃদ্ধি কৰিলে এই কাৰ্যসূচীৰ জৰিয়তে বকুৰ বৰখলাত অঘটন বন্যহস্তীৰ আক্ৰমণত এজনৰ মৃত্যু বন্যহস্তীৰ আক্ৰমণত নিহত কমলেশ্বৰ বড়ো নামৰ এজন লোকৰ হাতীৰ আক্ৰমণত আহত অমল ৰাভা নামৰ আন এজন লোক চাংচাৰীস্থিত ডঃ ভূপেন হাজৰিকা আঞ্চলিক চৰকাৰী চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানক অধিক গতিশীল কৰাৰ চেষ্টা চলিত বৰ্ষৰ 10 জানুৱাৰীৰ পৰা প্ৰতিষ্ঠানটোৰ ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰিব চৰকাৰে এই কথা ঘোষণা কৰে মন্ত্ৰী বিমল বৰাই যমুনামুখত আজমলত দুৰ্গত এ আই ডি এফত খহনীয়া যমুনামুখ সমষ্টিত প্ৰায় 2 শতাধিক এ আই ডি এফ কৰ্মীয়ে যোগদান কৰিলে অসম গণ পৰিষদত কেশৱ মহন্তৰ উপস্থিতিত 2 শতাধিক এ আই ডি এফ কৰ্মীয়ে যোগদান কৰিলে অসম গণ পৰিষদ দলত কোকৰাঝাৰৰ আগশাৰীৰ বেচৰকাৰী সংস্থা ৰেইনব'ৰ উদ্যোগত দেওবাৰে এক বিনামূলীয়া চিকিৎসা শিবিৰৰ আয়োজন বি পি এম বেবী ব্লেণ্ড স্কুলত বেচৰকাৰী সংস্থাটোৱে পশ্চিমবংগৰ মুখাৰ্জী হস্পিটেলৰ সহযোগত আয়োজন কৰে চিকিৎসা শিবিৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দাঁতিকাষৰীয়া অঞ্চলত হাতী মানুহৰ সংঘাত বন্যহস্তীয়ে ভাঙিলে এজন লোকৰ বাসগৃহৰ লগতে দোকান নিশা খাদ্যৰ সন্ধানত ওলাই অহা হাতীৰ জাকৰ সন্ত্ৰাস অহা 22 জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰ মুকলিৰ লগত সংগতি ৰাখি 7 দিনীয়াকৈ অনুষ্ঠিত হ'ব শ্ৰীমদ ভগৱত গীতাৰ প্ৰচাৰ আৰু শিক্ষা অহা 7 জানুৱাৰীৰ পৰা 13 জানুৱাৰীলৈ এই কাৰ্যসূচী চলিব শিলচৰত ইতিমধ্যে 7 জানুৱাৰীৰ পৰা এই কাৰ্যসূচী আৰম্ভ হৈছে 350 জনীয়া জাতীয় সংসদৰ বাবে আজি বাংলাদেশত অনুষ্ঠিত কালি নিৰ্বাচিত নিৰ্বাচন অনুষ্ঠিত হৈ যায় বিৰোধীবিহীন নিৰ্বাচনক লৈ উত্তপ্ত হয় বাংলাদেশৰ পৰিস্থিতি নিৰ্বাচনৰ আগনিশা 14টা নিৰ্বাচনী কেন্দ্ৰ ভস্মীভূত হয় 300 জনীয়া জাতীয় সংসদৰ বাবে বাংলাদেশত সম্পূৰ্ণ হ'ল ভোটগ্ৰহণ বাংলাদেশৰ প্ৰধান বিৰোধী দল বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীয়ে নিৰ্বাচন বৰ্জন কৰাৰ পাছতে উত্তপ্ত হৈ পৰে বাংলাদেশৰ পৰিস্থিতি দেওবাৰৰ নিৰ্বাচনৰ পূৰ্বে বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীয়ে ঘোষণা কৰে 48 ঘণ্টীয়া বন্ধ বন্ধৰ মাজতে সম্পন্ন হ'ল ভোটগ্ৰহণ বেগম খালেদা জিয়া নেতৃত্বাধীন বিএনপিয়ে বৰ্জন কৰা নিৰ্বাচনত নিশ্চিতভাৱে ক্ষমতা দখলৰ সম্ভাৱনা আছে আৱামী লীগৰ 2009 চনৰ পৰা ক্ষমতাত থকা আৱামী লীগে এইবাৰো দখল কৰাৰ সম্ভাৱনা জাতীয় সংসদ পুনৰবাৰ বাংলাদেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ দিশে আগবাঢ়িছে শ্বেখ হাসিনা গণতান্ত্ৰিক প্ৰমূল্য বাহাল ৰাখিবলৈ সকলোকে ভোট দিবলৈ ওলাই আহিবলৈ আহ্বান জনাইছিল বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমানৰ কন্যা হাসিনাই নিৰ্বাচন বৰ্জন কৰাৰ পাছতে উত্তপ্ত হৈ পৰে বাংলাদেশৰ পৰিস্থিতি 20,000 সমৰ্থকক গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদত দেওবাৰৰ নিৰ্বাচনৰ পূৰ্বে বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীয়ে ঘোষণা কৰিছিল 48 ঘণ্টীয়া বন্ধ বাংলাদেশৰ নিৰ্বাচনক গ্ৰাস কৰিছে ব্যাপক হিংসা নিৰ্বাচনী হিংসাত জ্বলি ছাই হৈছে 14টাকৈ ভোটকেন্দ্ৰ ভস্মীভূত হৈছে 2খন বিদ্যালয় নিৰ্বাচনী হিংসাই গ্ৰাস কৰিছে বাংলাদেশৰ 10খন জিলা ৰেলৰ লগতে বাছতো জুই জ্বলাই বাংলাদেশত ট্ৰাক চলালে দুৰ্বৃত্তৰ দলে বেনাপুল এক্সপ্ৰেছত দুৰ্বৃত্ত অগ্নিসংযোগ কৰাৰ ফলত মৃত্যু হ'ল 5 জনকৈ লোকৰ বাংলাদেশত শ্বেখ সুন্দৰ মাষ্টৰপাৰা প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰ জ্বলাই দিয়াৰ পাছত তৎপৰ সেনা আৰক্ষী বিএনপিৰ দাবী শ্বেখ হাসিনাৰ চৰকাৰ অবৈধ বিএনপি অন্তৰ্বৰ্তীকালীন নিৰপেক্ষ চৰকাৰৰ অধীনত নিৰ্বাচন অনুষ্ঠিত কৰাটো বিচাৰিছিল দলটোৰ দাবী নেত্ৰী খালেদা জিয়াকে ধৰি যোৱা অক্টোবৰৰ পৰা কাৰাৰুদ্ধ কৰি ৰখা দলটোৰ নেতাসকলক বিনা চৰ্তে মুক্তি দিয়াৰ দাবী সাব্যস্ত কৰিছিল প্ৰতিবাদ বিএনপিক সমৰ্থন কৰি লিবাৰেল ডেমক্ৰেটিক পাৰ্টীয়ে দেওবাৰে 48 ঘণ্টীয়া বন্ধ ঘোষণা কৰে এয়া বিএনপিৰ 29 অক্টোবৰৰ পৰা 5 সপ্তাহ বন্ধৰ হৰ্তাল কাৰ্যসূচী আছিল এইবাৰ গণৰাজ্য দিৱসৰ পেৰেডত অসমৰ প্ৰতীকপটক লৈ অনিশ্চয়তা অসমৰ 200 বছৰীয়া চাহক প্ৰতীকপট হিচাপে ৰাজ্য চৰকাৰে কেন্দ্ৰলৈ প্ৰেৰণ কৰিছিল প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰে এই পৰ্যন্ত অনুমোদন দিয়া নাই অসমৰ প্ৰতীকপটত দেৰগাঁৱৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বাদুলি পাৰত পথ দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিল 2 আৰোহীৰ এখন বগা ৰঙৰ বলেৰো বাহনে তীব্ৰ বেগত লুটি খাই বাগৰি পৰে নিয়ন্ত্ৰণ হেৰুৱাই কেইবা লুটি খাই বাহনখন চিপাঝাৰ আৰক্ষীয়ে আটক কৰিছে এটা গোভাইত চোৰৰ দলক সৌৰশক্তিচালিত চৰকাৰী জলসিঞ্চন আঁচনিৰ 21খনকৈ প্লেট চুৰি কৰিছিল চোৰৰ দলটোৱে দেওবাৰে চিপাঝাৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰে 5টা গোভাইত চোৰক নগাঁৱৰ বৰহমপুৰৰ ভেৰভেৰী বকুলগুৰিত এতিয়াও বিৰাজ কৰি আছে বাঘৰ আতংক স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিলে 2টাকৈ বাঘৰ খোজ বাঘৰ এটা সৰু খোজ আৰু আনটো ডাঙৰ খোজ প্ৰত্যক্ষ কৰিছে বকুলগুৰিত আৰু ইয়াৰ পাছতে অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ আতংকৰ ব্ৰহ্মপুত্ৰৰ তলি তৰাক হোৱাৰ ফলত পুনৰ মাজুলীত ব্ৰহ্মপুত্ৰত আবদ্ধ হ'ল এখন ফেৰী কমলাবাৰী অভিমুখী এখন ফেৰী বালিচৰত আবদ্ধ হৈ পৰাত হাহাকাৰ লাগে যাত্ৰীৰ মাজত
ব্ৰহ্মপুত্ৰ হঠাৎ অভাৱনীয়ভাৱে শুকাই যোৱাৰ ঘটনাত বিপদত পেলাইছে মাজুলীবাসীক দক্ষিণ পাৰৰ লগত মাজুলীবাসীৰ যাতায়াতৰ যোগাযোগৰ একমাত্ৰ ব্যৱস্থা ফেৰীসমূহ চলাচলত সৃষ্টি হৈছে ভীষণ সমস্যা নগাঁও ৰাঙলুত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দেওবাৰে এখন নম্বৰবিহীন ইটাভৰ্তি ডাম্পাৰৰ লগত আন এখন ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত আহত এজন লোক গোভা দেওৰজাৰ জোনবিল মেলাখনক অধিক শক্তিশালী কৰিবলৈ উদ্যোগ গ্ৰহণ একাংশ গৱেষক সিং দাবিদৰ জোনবিল মেলাৰ প্ৰাক্ষণত সীতাজখলাৰ উদ্যোগত শনিবাৰে অনুষ্ঠিত কৰা হয় গোভা দেওৰজাৰ জোনবিল মেলা আৰু পৰ্যটন শীৰ্ষক এক মনোজ্ঞ আলোচনা চক্ৰ জোনবিল মেলা উন্নয়ন সমিতিৰ তত্বাৱধানত অনুষ্ঠিত আলোচনা চক্ৰত ভাগ লৈ কেইবাজনো বিশিষ্ট ব্যক্তিয়ে এই আলোচনা চক্ৰখনত ভাগ লৈ জনজাতীয় বিশ্বাস বিশ্বাস আৰু সংস্কৃতি বিভাগৰ সঞ্চালক পংকজ চক্ৰৱৰ্তীকে ধৰি কেইবাজনো ব্যক্তি পৰ্যায় 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুজন পৰিমাণৰ ধন জব্দ গুৱাহাটী অভিমুখী দুখন বাহনৰ পৰা জব্দ প্ৰায় 12 লাখ টকা গাড়ী দুখনত আৰোহী হিচাপে আছিল 8 জন লোক ধনখিনি সন্দৰ্ভত বৰ্তমান জেৰা চলাই থকা হৈছে কাকপথাৰ ন মাধ্যমত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত দুজন ছাত্ৰ ছাত্ৰ দুজন ক্ৰমে সোনজানৰ গিৰি মৰাণ আৰু ন মাধ্যমৰ পৰা গড়গোহাঁই বুলি জানিব পৰা হৈছে 1 জানুৱাৰীৰ পৰা সন্ধানহীন চৰাইদেউ জিলাৰ ৰাঙলী জৰিগুৰিৰ এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰ গীতা মাজিকী নামৰ কিশোৰীগৰাকী 1 জানুৱাৰীৰ পৰা সন্ধানহীন হৈ আছে অসমৰ ভিতৰতে শ্ৰেষ্ঠ উন্নয়ন খণ্ড পৰিণত হৈছে হাজো উন্নয়ন খণ্ড এই মন্তব্য মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ এতিয়াৰে পৰা ৰেপিড' অ'লা উবেৰ নহয় অসমত চলিব চৰকাৰী বায়ু ৰেপিড' অ'লা উবেৰৰ প্ৰত্যাহ্বান জনাবলৈ আহি গ'ল চৰকাৰী বায়ু এপ এই এপৰ জৰিয়তে উপলব্ধ হ'ব ইলেক্ট্ৰিক বাইক সেৱা মুকলি হ'ব 100% বৈদ্যুতিক বাইক টেক্সি সেৱা ASTCৰ উদ্যোগত দেওবাৰে মুকলি কৰা হয় 100% বৈদ্যুতিক বাইক টেক্সি সেৱা পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই পল্টন বজাৰৰ ASTCৰ কাৰ্যালয়ত মুকলি কৰে বায়ু এপ সেৱা অসমৰ যুৱ ফুটবলাৰক অত্যাচাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে নিশা মাটিত ঘেৰ পাৰি শুবলৈ দিছে ফুটবলাৰক খাবলৈ দিয়া নাই পানী ব্ৰেকফাষ্ট অসম ক্লাব চেম্পিয়নত আয়োজক অসম ফুটবল সন্থাৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ মহানগৰীৰ খাওকুচিৰ বৈশিষ্ট্য অঞ্চলৰ সাংবাদদাতাৰ সন্মুখত ক'লা কাপোৰ পিন্ধি প্ৰতিবাদ সাব্যস্ত সতীৰ্থ সাংবাদিক দীপাংকৰ মেধিক নগাঁও জিলা আয়ুক্তই কৰা দুৰ্ব্যৱহাৰৰ বাবে এই প্ৰতিবাদ খানাপাৰাত অনুষ্ঠিত হৈছে 3-দিনীয়াকৈ পশুধন আৰু হাঁহ কুকুৰা মেলা 2024 ৰাজ্যিক পশুধন আৰু হাঁহ কুকুৰা নিগমৰ উদ্যোগত অনুষ্ঠিত এই মেলাত অন্তিম দিনা অনুষ্ঠিত হয় পোহনীয়া কুকুৰ প্ৰদৰ্শনী ৰঙিয়াৰ তুলসীবাৰী গৰখীয়া গোপাল মাৰুলী থানত উদুলি মুদুলি পৰিৱেশ মাৰুলী থানৰ বাৰ্ষিক উৎসৱৰ লাইখুটা স্থাপন বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ ডিব্ৰুগড়ত মুকলি ৰাষ্ট্ৰীয় খেলো ইণ্ডিয়া মহিলা কিক বক্সিং লীগ প্ৰতিযোগিতা দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 250 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে হাতত বক্সিং গ্লভছ পিন্ধি ডিব্ৰুগড়ত ৰিং বক্সিঙত কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ উদ্যোগত সমৰ্পণ দিৱস পালন কৰা হয় জিলা চৰাইদেউৰ চিলাবাইদেউৰ উপজাতিটোক সমৰ্পণ দিৱস হিচাপে পালন কৰা হয় উত্তৰ গুৱাহাটীৰ ব্ৰহ্মকুমাৰী কেন্দ্ৰত উলহ মালহেৰে উদযাপিত হয় সমৰ্পণ দিৱস নগাঁও জিলা আয়ুক্তৰ দ্বাৰা সংঘটিত সাংবাদিক আক্ৰমণৰ ঘটনাত গৰিহণা হাজো প্ৰেছ ক্লাব আৰু হাজো সাংবাদিক সন্থাৰ এই ঘটনাত এক ন্যায়িক তদন্তৰ দাবী কৰে হাজোৰ সাংবাদিকসকলে মহানগৰীৰ এখন হোটেলত দেওবাৰে উন্মোচন হয় সাহিত্যিক পবিত্ৰ হাজৰিকাৰ এখন গ্ৰন্থ এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত পবিত্ৰ হাজৰিকাৰ 2টা মেপল পাতৰ বিসৰ্জন শীৰ্ষক উপন্যাসখন উন্মোচন 2টা মেপল পাতৰ বিসৰ্জন শীৰ্ষক উপন্যাসখন প্ৰকাশ কৰি উলিয়াইছে জ্যোতি প্ৰকাশনে ভাৰতজোৰ ন্যায় যাত্ৰাত 25 জনীয়া কমিটিত সাংসদ গৌৰৱ গগৈৰ নাম অন্তৰ্ভুক্ত নহ'ল ভাৰতজোৰ ন্যায় যাত্ৰাত কেন্দ্ৰীয় কমিটিৰ সাংসদগৰাকীৰ নাম অন্তৰ্ভুক্ত হৈছে বুলি মন্তব্য গৌৰৱ গগৈ নলবাৰীত অবিবি শিক্ষকে অনুষ্ঠিত কৰিলে নাগৰিক সভা 23টা বছৰে ন্যায়ৰ অপেক্ষাত থকা নলবাৰীত অবিবি শিক্ষকসকলে ন্যায়ৰ দাবীত অনুষ্ঠিত কৰিলে নাগৰিক সভা আৰু বৰপেটাৰ বিলৰ তাৰিহাতীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বৰপেটা জিলা শাখাৰ 40 সংখ্যক বাৰ্ষিক অধিৱেশন বৰপেটা চহৰৰ মুখ্য পথসমূহেৰে এই উপলক্ষে উলিওৱা হয় এক ভাগৱত শোভাযাত্ৰা আৰু এয়া আছিল দুটা সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথা যত্ন যে